بيجي بيسوقها عندي باتشوك আজি কিছুদিন আগতে আপোনাক গম পাই যে নিম্ন আদালতে আমাৰ ৰাহুল গান্ধী ডাঙৰিয়াক এটা মানহানি গোচৰত তেখেতক দুবছৰৰ কাৰাদণ্ড বিহিছিলে আৰু লগতে তেখেতক 30 এপ্ৰিললৈ 30 দিনৰ সময়সীমা দিছিলে যে তেখেতে উচ্চতম ন্যায়ালয় বা উচ্চ ন্যায়ালয়ত আবেদন কৰিব পাৰিব কিন্তু এই বিজেপি চৰকাৰখনে তেখেতৰ আক্ৰমণমূলকভাৱে লোকসভাৰ সচিবালয়ৰ জৰিয়তে তেখেতক সাংসদ পদ খাৰিজ কৰিছে এতিয়া আমি লক্ষ্য কৰিছোঁ যে ৰাহুল গান্ধী ডাঙৰীয়াই সংসদৰ ভিতৰত আৰু ৰাইজৰ মাজত যিয়ে বিজেপি চৰকাৰৰ দুৰ্নীতি তেখেতসকলৰ যি লুণ্ঠন ৰাইজ গৌতম আদানীৰ যি দুৰ্নীতি আৰু দেশত যি ধৰ্মীয় বিদ্বেষ এই চৰকাৰখনে আনিছে যিসমূহ সাংবিধানিক অনুষ্ঠান সেই অনুষ্ঠানবিলাকক ধ্বংস কৰা হ'লে লৈ গৈছে এই কথাখিনি ৰাহুল গান্ধী ডাঙৰীয়াই সদনৰ ভিতৰে বাহিৰে প্ৰতিবাদ কৰাৰ কাৰণে তেখেতক আক্ৰোশমূলকভাৱে তেখেতৰ মাত বন্ধ কৰিবৰ বাবে তেওঁলোকে তেখেতৰ সাংসদ পদ খাৰিজ কৰিছে আজি সমগ্ৰ ভাৰতবৰ্ষত আজি AICCৰ লগতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আহ্বান মৰ্মে আজি সমগ্ৰ ভাৰতবৰ্ষতে আমাৰ সত্যাগ্ৰহ কাৰ্যসূচী অনুষ্ঠিত হৈছে আজি আমি শোণিতপুৰ জিলাতো আমাৰ এই সত্যাগ্ৰহ কাৰ্যসূচী আমি অনুষ্ঠিত কৰিছোঁ আজি আমাৰ সত্যাগ্ৰহ কাৰ্যসূচীত আমাৰ জিলাৰ ৰাইজৰ দল জাতীয় পৰিষদৰ দৰে দলেও আঞ্চলিক দলেও আমাৰ লগত আজি সহযোগিতা কৰিছে গতিকে আজি আমি আপোনালোকক স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যদি ৰাহুল গান্ধী ডাঙৰীয়াই ন্যায় নাপায় যদি তেখেতৰ এই সাংসদ পদ খাৰিজ কৰাৰ যিটো ব্যৱস্থা যদি বাতিল নকৰে তেতিয়াহ'লে আমাৰ এই প্ৰতিবাদ চলি যাব আজি কংগ্ৰেছ দলে আইনৰ লগতে আৰু ৰাইজৰ সহযোগতো এই প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছে আজি আমি এটা কথা উপলব্ধি কৰিছোঁ যে বিজেপি চৰকাৰে কয় তেওঁলোকৰ অমৃতকাল চলি আছে কিন্তু ৰাইজে এতিয়া ভাবিছে যে বিজেপি চৰকাৰ এটা বিপদকাল চলি আছে কাৰণ এইখন চৰকাৰে একনৰাক্যত্ববাদৰে শাসন চলাব বিচাৰিছে স্বেচ্ছাচাৰিতাৰে মোদী চৰকাৰে শাসন চলাব বিচাৰিছে গতিকে ইয়াৰ আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ আৰু আজি আমি এই সত্যাগ্ৰহৰ জৰিয়তে বিজেপি চৰকাৰক জনাব বিচাৰিছোঁ যে তেওঁলোকে যদি একনৰাক্যত্ববাদ চলাই যায় দেশত যদি স্বেচ্ছাচাৰী শাসন চলাই যায় তেতিয়াহ'লে তেওঁলোকৰ ওপৰত যিকোনো আমি কাৰ্যসূচী ল'বলৈ বাধ্য থাকিম আৰু ইয়াৰ লগতে ক'ব বিচাৰিছোঁ যে গৌতম আদানীৰ যি লুণ্ঠন ৰাজ তাক নাইকিয়া কৰিবৰ বাবে আমাৰ দেশত নিবনুৱা সমস্যা যি হৈছে যি মূল্যবৃদ্ধি হৈছে এই কথাখিনিৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে আজি বিজেপি চৰকাৰে এনেধৰণৰ কাৰ্যপন্থালৈ মানুহক সংখৰ মাজলৈ নিব বিচাৰিছে।